আৰু বাওঁফালে আছে ঘট বিসৰ্জন দিয়া ঘাট। আৰু ইতিমধ্যে বহুসংখ্যক পূজা কমিটি আহিছে আৰু বহুসংখ্যক ইতিমধ্যে বিসৰ্জন দিছে, আৰু এই মুহূৰ্তত ঘটসমূহ বিসৰ্জন দি থকা হৈছে আৰু কিছু সময় পিছতে ইয়াতে বিসৰ্জন দিয়া হ'ব মূৰ্তিসমূহ। আৰু এই মুহূৰ্তত সতীত হৈ দেখুৱাইছে প্ৰতিখন পূজাস্থলীৰ পৰা লোকসকল আহিছিলে আৰু ষষ্ঠী দেৱী দুৰ্গাক ইতিমধ্যে যিহেতু স্থাপন কৰি সেৱা কৰা হৈছিলে, পূজা কৰা হৈছিলে আৰু বিজয়া দশমীত তেখেতসকলে শোকাকুল পৰিৱেশৰ মাজত কিন্তু ঢাক ঢোল আছে, ঢাক ঢোল এই মুহূৰ্তত বজাই আছে, মই সতীত হৈ দেখুৱাব এনেদৰে ঢাক ঢোল লৈ ওলাই আহিছে আৰু তেখেতসকলে বিসৰ্জন পৰ্ব অনুষ্ঠিত কৰিছে। মই প্ৰথমতে যি ঢাকঢোল বজাৰ দৃশ্য ফালে যিমানলৈকে দেখুৱাই সতীত হৈ দেখুৱাইছে এনেদৰে তেখেতসকলে ঘাটসমূহ বিসৰ্জন দি আহিছে। একাংশ পূজা কমিটি ক'ৰ পৰা আহিছে আপোনাৰ ক'ৰ পৰা